Okay, thank you for watching this video. এই ভিডিওটো চাবলৈ আৰম্ভ কৰাৰ বাবে ধন্যবাদ জনাইছো আৰু ভিডিওটো কাৰ বাবে যি সকল ল'ৰা-ছোৱালী ক্লাছ 6 ৰ 7 8 9 10 11 12 প্ৰত্যেকই এই ৱৰ্ডটো পাই আহিছে বা যি সকল ল'ৰা-ছোৱালীৰ পেৰেন্টছ আছে মানে এইকেইটা ক্লাছৰ পেৰেন্টছ আছে 5 ৰ আছে তেওঁলোকে অহা বছৰ নিশ্চয়কৈ পাব গতিকে আপোনালোকে বা তোমালোকে এইটো চাব পাৰা আৰু এই ভিডিওটো কি কৰিম মই এই যেটো প্ৰতিফলনৰ বিধি যেটো আমি কিতাপত পঢ়ি আছো আৰু এই বিধিটো আমি এটা সৰু এক্টিভিটি হয় প্ৰমাণ কৰিম তাৰ আগতে বিধিটো অলপ এক্সপ্লেইন কৰি লওঁ যে প্ৰতিফলনৰ বিধিসমূহৰ কাৰণে আমি সমতল দাপোন বা প্লেন মিৰৰখন ডিসকাস কৰি লওঁ সে আমি এইটো ডায়াগ্ৰাম একেবাৰে কমন ডায়াগ্ৰাম স্ট্ৰেট লাইন ড্ৰ কৰো আৰু সেট কৰি দিলো শেডিং কৰাৰ অৰ্থটো হৈছে কি এখন মিৰৰ যেনিবা বা এখন ৰিফ্লেক্টিং সাৰফেস আমি তাক মিৰৰ দাপোন or reflecting surface বুলি যেনিবা কৈ লওঁ reflecting surface এটা reflecting surface খনত এনেকৈ এডাল ৰে আহিছে এটা সোর্স এটা আছে পোহৰৰ কিবা এটা উৎস আছে লাইট হ'ব পাৰে যিকোনো হ'ব পাৰে লেজাৰ হ'ব পাৰে যেটো মই লেজাৰ প্ৰুফ কৰিবলৈ গৈ আছো তো এই ৰেডালক মই নাম কি দিম এডালক মই কম ইনসিডেন্ট ৰে বা অসমীয়াত আমি এডালৰ নাম কি বুলি কওঁ আপতিত ৰশ্মি আৰু এই ডায়াগ্ৰামটো মই তোমালোকক ইয়াত ডেসক্ৰাইব কৰোতে ফ্ৰী হ্যান্ড ড্ৰ কৰিছো তোমালোকে কিন্তু ফ্ৰী হ্যান্ড ড্ৰ নকৰিবা স্কেল লবা পেন্সিল লবা পেনেৰে ড্ৰ নকৰিবা স্কেল পেন্সিলে ড্ৰ কৰিবা সো এটো হৈছে ইনসিডেন্ট ৰে ৰেডাল আৰু যেটো পইণ্টত পৰিছে এই পইণ্টক আমি কি বুলি কওঁ পইণ্ট অফ ইনসিডেন্স অসমীয়াত আপতন বিন্দু মানে এখিনি জাস্ট ৰিভিজন কাইন্ড অফ এতিয়া এই যেটো আপতন বিন্দু তাত মই এডাল পারপেন্ডিকুলার বা লম্ব ড্র কৰিব পাৰো এই যে আপতন বিন্দু যে আছে এটো ইয়াত মই পারপেন্ডিকুলার বা লম্ব ড্র কৰিব পাৰো কাৰণ লম্ব এই সারফেসখনৰ পারপেন্ডিকুলার তো মই ফ্ৰী হ্যান্ড ড্ৰ কৰিছো এডাল মই এনেকে ধৰিছো এডাল পারপেন্ডিকুলার ওকে আৰু এডালৰ নামটো কি হল নরমাল অসমীয়াত এডালৰ নাম কি অভিলম্ব অসমীয়া এডালৰ নাম অভিলম্ব এতিয়া আমি এডাল যদি আহি আইনাত খুন্দা মাৰিলে বা সারফেসত খুন্দা মাৰিলে উভতি যাব প্ৰতিফলন হ'ব যেটো মিডিয়ামৰ পৰা আহিছে হেতু মিডিয়ামলৈকে উভতি যাব তাকে প্ৰতিফলন বুলি কওঁ ৰিফ্লেকশন বুলি কওঁ from one medium is coming and to the same medium is going back তো এনেকে ড্ৰ কৰিলো আৰু যে তোমালোকে পঢ়ি আহিছে জানাই যে লজ অফ ৰিফ্লেকশন কি হয় এখানে জানো কাৰণে এই এংগলটা সমানকে আঁকিছো এটা এই ৰেডালৰ নাম কি মোৰ হ'ব ৰিফ্লেক্টেড ৰে এডাল হ'ব মোৰ ৰিফ্লেক্টেড ৰে অসমীয়াত যদি কওঁ প্ৰতিফলিত ৰশ্মি মানে প্ৰতিফলিত ৰশ্মি এতিয়া এই ৰেডালে এডাল ৰে আৰু এই নরমাল ডালৰ মাজত এটা এংগল ফৰ্ম হৈছে এটা এংগল ফৰ্ম হৈছে মানে তেনেকে এই নরমাল আৰু এই ৰেডালৰ মাজত এটা এংগল ফৰ্ম হৈছে এই এংগলটোক মই নাম দি দিছো আই এই এংগল নাম দি দিছো আৰ তে আই কি হয় মোৰ এংগল অফ ইনসিডেন্স আৰু আৰ মোৰ কি হয় এংগল অফ ৰিফ্লেকশন এংগল অফ ইনসিডেন্স তো অসমীয়াত কি বুলি কয় প্ৰতি আপতন কোণ আৰু এটো মই কি বুলি কম প্ৰতিফলন কোণ এতিয়া ফাৰ্স্ট লটো কি আছিল ফাৰ্স্ট লটো এটোৱে আছিল নাম্বাৰ 1 ল যে হি এংগল এটা সমান এংগল I is equal to এংগল R প্ৰতিফলন আপতন কোণৰ প্ৰতিফলন কোণৰ সমান কিন্তু বহুতো এটা মিসকনসেপচন ক্ৰিয়েট হয় হেতু হৈছে এই এংগল কিটা সমান বুলি ধৰি লয় মানে এটাটো ইনো কিটা সমান হলেটো সমান হ'ব কাৰণ 90 ডিগ্ৰী কিন্তু এইটোক I বুলি ভাবে এইটোক R বুলি ভাবে জুনে তেনেকে ভাবে এটো ভুল ভাবে তেওঁলোকে এটো ভুল ভাবি আছে নহয় আসলতে এইডালৰ লগত যেটো এংগল হয় হেতু হে মানে এংগল অফ ইনসিডেন্স এইডালৰ লগত যেটো এংগল ফৰ্ম হৈছে এইডাল ৰেৰ পাৱাৰ হেতু হৈছে এংগল অফ ৰিফ্লেকশন এইটা নহয় যেটো তেওঁলোকে যদি কৰবা মনত আছে এনেকুৱা এটো ভুলকে ভাবিছে এটো মু হাৰি দিও মই এটো মৰাই দিলো এতিয়া হেতুটো হলি নেক্সট নাম্বাৰ 2 লটো কি আছিল যে এই ৰেডাল ইনসিডেন্ট ৰে তাৰ পিছতে নরমাল আৰু ৰিফ্লেক্টেড ৰে ইনসিডেন্ট ৰে নরমাল ৰিফ্লেক্টেড ৰে দে অল লাই অন দা সেম প্লেন মানে এই তিনিডাল একেখন সমতলৰ ওপৰত থাকে এতিয়া এটো আমি মুখস্থ কৰিছো আকিছো কিন্তু হয়তো বহুত কম ল'ৰা-ছোৱালী আছে বা কম কোনোবা এনেকুৱা আমাৰ ছাত্ৰ-ছাত্ৰী আছে যি এটো কৰি চাইছে গতিকে যি সকলে আজিলে কৰিছো না তেওঁলোকক মই এটা কৰি দেখুৱাম জনে কৰিছে দেখিছে এটা মই লেজাৰৰ সহায়ত ৰেড লেজাৰৰ সহায়ত ইয়াৰ পিছতে এক্টিভিটি তোমালোকক মই কৰি দেখুৱাই আছো এটো নিশ্চয় বুজি পালা এটা এক্টিভিটি চাওঁ আমি এটা চোৱা বৰ্ডত আমি এতিয়ালৈকে ডিসকাস কৰা গোটেই কথাখিনি আমি এই সৰু এটা সহজ এক্টিভিটি হয়ত কৰি দেখাও এখন কাগজৰ এটা প্ৰটেক্টৰ মই প্ৰিন্ট কৰি লৈছো প্ৰটেক্টৰ বা কোনমাপ যন্ত্ৰৰ ঘূৰণিয়াকে প্ৰিন্ট কৰি উলিয়াই লৈছো
তাৰ পিছত আৰু এই দুটা এতিয়া মই এখন আইনা এখন প্লেন মিৰৰ এখন দি ল'ম এখন ধৰ প্লেন মিৰৰ ইয়াত মই দি ললো এই লাইনডালত যাতে এই লাইনডাল 90 ডিগ্ৰী লাইনডাল প্লেন মিৰৰখনৰ পাৰপেণ্ডিকুলাৰ হয় তেতিয়া কি হ'ব এই লাইনডালৰ পোনে পোনে যদি প্লেন মিৰৰখন ৰাখি দিওঁ তেতিয়াহ'লে বেছ লাইন হ'ব আৰু তাত এডালক আমি এডাল ইয়াৰ পাৰপেণ্ডিকুলাৰ হ'ব তেনেকৈ মই ছেট কৰি ল'ম আৰু যাতে আইনাখন নলৰে তাৰ কাৰণে মই এটা ৱেইট দি ল'ব লাগিব যাতে লৰচৰ নকৰে তাৰ কাৰণে এটা ৱেইট এটা দি লওঁ অ'কে এতিয়া তাৰপিছত অলপ বেকা হৈ আছে এইটো তাৰপিছত ইয়াত মই এই লেজাৰ বক্সটোৰ সহায়ত এটা লেজাৰ বক্স এটা আছে মোৰ লগত ইয়াৰ পৰা ৰেড কালাৰ ৰে ওলাব আৰু সেইবিলাক মই আইনাখনত পৰিবলৈ দিম আৰু তাৰপিছতে কোনোবা এটা এংগলৰ ফালে পৰিবলৈ দিম আৰু তাত মই দুইফালে এংগলটো চাম এতিয়া যে অন কৰাৰ লগে লগে এইফালে যিডাল ৰে যাব সেইডালক মই কাৰণ লেজাৰ এইফালৰ পৰা ৰেটো ওলাই আছে এইফালৰ পৰা ওলালে মই ইনচিডেণ্ট ৰে বুলি ক'ম আৰু সেই তাৰ আইনাত পৰি উভতি অহাটো মই ৰিফ্লেক্টেড ৰে বুলি ক'ম আৰু এইডালক আমি নৰ্মেল বুলি ক'ম যদি পইণ্ট অফ ইনচিডেন্স মই এই পইণ্টটো লওঁ তাকে পইণ্ট অফ ইনচিডেন্স বুলি ক'ম তাক এডাল মোৰ নৰ্মেল হ'ব নৰ্মেলৰ লগত এংগল ফৰ্ম কৰিছে এইটো এংগল অফ ইনচিডেন্স বুলি ক'ম নৰ্মেল লগত এইটো এংগলক মই এংগল অফ ৰিফ্লেকশ্যন বুলি ক'ম কাৰণ এডাল ইনচিডেণ্ট ৰে নৰ্মেল লগত যিটো এংগল ফৰ্ম কৰিছে এইটো এংগল অফ ইনচিডেন্স হ'ব বা ইনচিডেণ্ট এংগল আৰু এই ৰিফ্লেক্টেড ৰেডালে নৰ্মেল লগত যিটো এংগল ফৰ্ম কৰিছে সেইটো হ'ব এংগল অফ ৰিফ্লেকশ্যন অসমীয়াত এইটো আপতন কোণ এইটো প্ৰতিফলন কোণ কাৰণ এই আপত্য ৰশ্মিডালে অভিলম্বৰ লগত এডাল অভিলম্ব হ'ব কাৰণ আইনাৰ পাৰপেণ্ডিকুলাৰ বা লম্ব হৈ আছে অভিলম্বৰ লগত যিটো এংগল কৰিছে সেই এংগলটো হ'ল আপতন কোণ আৰু এই অভিলম্বৰ লগত এই প্ৰতিফলিত ৰশ্মিডালে যিটো এংগল কৰিছে এইটো প্ৰতিফলন কোণ অ'কে কিন্তু এই ভিউটো ভাল আহিবৰ কাৰণে মই অকণমান ডাৰ্ক কৰি লওঁ দেই অকণমান ডাৰ্ক কৰি লওঁ এইটো অ'কে এতিয়া আমি চাওঁ এক্সপেৰিমেণ্টটো এইডাল মই 60ৰ মাজেৰে পঠাই দিওঁ 60ৰ মাজেৰে পঠাইছোঁ এডাল অকণ বেকা হৈ আছে কিজানি এডাল অলপ বেকা হৈ আছে ইয়াত বেকা হৈ আছে যাৰ কাৰণে খেলি মেলি দেখুওৱা গৈছে যেতিয়া মই 60ৰ মাজেৰে দিলোঁ তেতিয়া চোৱা 60ৰ মাজেৰে যোৱাৰ লগে লগে উভতি অহা ৰেডালো 60ৰ মাজেৰে আহিছে তাৰমানে কি প্ৰমাণ হয় 90 পৰা 60লৈ 30 ডিগ্ৰী আৰু 90 পৰা 60লৈ 30 ডিগ্ৰী এতিয়া এইফালে 90 পৰা 60লৈ 30 ডিগ্ৰী আছে এইফালে 90 পৰা 60 30 ডিগ্ৰী দ্যাট মিন্স এই এংগলটো আৰু এংগলটো সমান যিকোনো এংগলত কৰিছোঁ আছে এতিয়া 50 ডিগ্ৰীত কৰিছোঁ যেনিবা 50ত কৰি চালোঁ মই ক'ত আৰু চোৱা মই ক'ত পইণ্ট কৰাই আছোঁ এই পইণ্টত মই ইনচিডেণ্ট কৰাই আছোঁ গতিকে তাত যেতিয়া 50ত কৰিছোঁ মই উভতি আহোঁতেও সেই 50ৰ মাজেৰে উভতি আহিছে দ্যাট মিন্স মোৰ ফাৰ্ষ্ট লটো প্ৰুফ হৈ গ'ল যে এংগল অফ ইনচিডেন্স ইজ ইকুৱেল টু এংগল অফ ৰিফ্লেকশ্যন আপতন কোণ আৰু প্ৰতিফলন কোণ সমান তাৰপিছত এতিয়া চোৱা এইডাল ৰঙা এডাল ৰে দেখিছা এডাল এই পেজখনত দেখিছা নে পেজখনৰ ওপৰত দেখিছা আৰু এডাল যি 90 ডিগ্ৰীৰ মাজেৰে অহা লাইনডাল সেইডাল যদি নৰ্মেল বা অভিলম্ব বুলি কওঁ সেইডালো সেই পেজখনৰ ওপৰতে আছে আৰু এনেকৈ এইডাল যে ৰঙা উভতি আহিছে ৰিফ্লেক্টেড ৰে বা প্ৰতিফলিত ৰশ্মি সেইডালো এই পেজখনৰ ওপৰতে আছে এতিয়া এই পেজখনক যদি মই এখন সমতল বা প্লেন বুলি ধৰি লওঁ কনচিডাৰ কৰোঁ তেতিয়াহ'লে উই কেন সে ডেট the incident ray the normal on the point of incidence and the reflected ray all are lying on the same plane আপতিত ৰশ্মি আপতন বিন্দুত অভিলম্ব এডাল আৰু প্ৰতিফলিত ৰশ্মি এই তিনিটা বস্তু এখন সমতলতে আছে গতিকে এই এক্টিভিটিটোৰ দ্বাৰা আমি লজ অফ ৰিফ্লেকশ্যনৰ প্ৰমাণটো চাব পাৰিলোঁ আৰু জাষ্ট ফৰ ফান মই তিনিডাল ৰেৰ এটা শ্ব' দেখুৱাওঁ তোমালোকক এইটো তিনিডাল ৰে এটা শ্ব' এটা ওলাইছে তাৰপিছতে 5ডাল ৰেও দেখাই দিব পাৰোঁ যি হওক এনেকৈ আমি লাইটৰ আৰু কেইটামান আছে নহয় প্ৰতিফলন আছে লেন্সৰ কথা আছে এইখিনি আমি ইয়াৰ পিছৰ যিকেইটা এক্টিভিটি ভিডিঅ' কৰিম তাত মই দেখুৱাম কেনে পাইছা তোমালোকে কমেণ্টত জনাবা থেংক ইউ